কিউৰিয়াছ টেকলৈ স্বাগতম জনালোঁ। আমি ইউটিউব চেনেলটোত আজি সেকেন্ড ভিডিও এটো আমি ইউটিউব চেনেলটোত কিছুমান হেকিং ৰিলেটেড কিছুমান জেনাৰেল ডেইলি হেক ডেইলি লাইফ হেক যেনেকৈ এইবিলাকৰ ওপৰত আমি কিছুমান নলেজ দিওঁ আপোনালোকক। হেতু মানে এইম ৰাখি আমি ইউটিউব চেনেলটো খুলিলোঁ। এই ইউটিউব চেনেলটোত আজি আপোনালোকক দেখুৱাম যে ইউটিউবত আপোনালোকে ভিডিঅ'বিলাক অফলাইন কেনেকৈ সেভ কৰি ৰাখিব পাৰে। অফলাইন বুলি কওঁতে এটা কথা আহে যে অফলাইন সেভ কৰা কথাটো ইউটিউবত এটা অপশ্যন দিয়ে অফলাইন বুলি, কিন্তু সেই অফলাইনকে আপুনি ইউটিউব ভিডিঅ'বিলাক যেতিয়া সেভ কৰি ৰাখে তেতিয়া কি হয়, ইউটিউব চেনেলটো যেতিয়া আপুনি ইউটিউবটো যেতিয়া মানে আনষ্টল কৰিব ইউটিউব এপটো, তেতিয়া সেই ভিডিঅ'বিলাক নাথাকে, সেই ভিডিঅ'বিলাকো এপটোৰ লগতে যায়গৈ। আৰু এইটো কিয় হয় মই কৈ আছোঁ যে কিয় এইটো ডিলিট হৈ যায়, কিন্তু তাৰ আগতে মই আৰু কেইটামান কৈ দিওঁ যে কি প্ৰব্লেম ফেচ কৰে এইটোৰ কাৰণে। যেতিয়া এনেকৈ ইউটিউববিলাক অফলাইন সেভ কৰি ৰখা হয় ভিডিঅ'বিলাক, তাৰপিছত যেতিয়া ইউটিউব ভিডিঅ' সেনেকৈ সেভ কৰি ৰখা ভিডিঅ'বিলাক আমি বেলেগক শ্বেয়াৰ কৰিব নোৱাৰোঁ, লগতে বেলেগক আমি লেপটপ বা কম্পিউটাৰ কপি কৰিব নোৱাৰোঁ। এই যিটো এপত থাকে সেই এপটোতে ষ্ট'ৰ হৈ থাকে। এইটোৰ কাৰণে ইউটিউবে কৰিলে, কাৰণ ইউটিউবৰ ভিডিঅ'বিলাক বহুতে কি কৰে, বহুত কষ্ট কৰি ভিডিঅ' বনায়, বেলেগে সেই ভিডিঅ'বিলাক ডাউনলোড দি আকৌ এইবিলাক সিহঁতে নিজৰ চেনেলত আপলোড দিয়ে। সেইটো কাৰণে এইটো সিহঁতৰ ফালৰ পৰা এইটো ইলিগেল কৰি দিলে যে মানে ইউটিউব ভিডিঅ'বিলাক ডাউনলোড কৰিব পাৰে। সেইটো কাৰণে সিহঁতে কি কৰে, ইউটিউবৰ কিছুমান সৰু ভিডিঅ' এটা সৰু কিছুমান ফাইলত মানে ছেভ কৰি ৰখায় নিজৰ আপোনালোকৰ মোবাইলতে, যেতিয়া আপোনালোকে অফলাইন ডাউনলোড দিয়ে। কিন্তু সেই ভিডিঅ'টো সেইটো কাৰণে আপোনালোকে ভিডিঅ' ছেভত নাপায় যে MP4 MKV এনেকুৱা ভিডিঅ' এক্সটেনশ্যন থাকে, আপুনি ভিডিঅ'বিলাক নাপায়। এইবিলাক কিছুমান ফাইলত থাকে, সেই ফাইলবিলাক আপুনি জেনেৰেল কপি কৰি বেলেগ ডিভাইচত চাব নোৱাৰে, অকল সেই ইউটিউব এপটোৰ থ্ৰুদিহে খোলা যায়। সেইটো কাৰণে আপোনালোকে অফলাইন ভিডিঅ'বিলাক কেনেকৈ ডাউনলোড কৰি দিব জেনেৰেল ভিডিঅ' টাইপৰ, সেইটো আজি আপোনালোকক দেখুৱাম। আজি চাওঁ আহক কেনেকৈ সেইটো অফলাইন ছেভ কৰিব পাৰে আমাৰ মোবাইল স্ক্ৰীণত। ফাৰ্ষ্টতে মই যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'লোঁ। ব্ৰাউজাৰটো অ'পেন কৰি লৈ তাত মই ভিডমেট চাৰ্চ কৰিলোঁ, VIDMATE ভিডমেট এপিকে চাৰ্চ কৰি দিলোঁ। চাৰ্চ কৰাৰ পিছত এই লিংকটো যে vidmet.apk.com এইটো এটা অফিচিয়েল লিংক হয়, এইটোত ক্লিক কৰিলোঁ। ক্লিক কৰিলে এই বাটনটোত ক্লিক কৰিব লাগিব। এই বাটনটোত ক্লিক কৰাৰ পিছত এই যিটো ভিডমেট যিটো এণ্ড্ৰইড এপ্লিকেশ্যন হয়, সেই এপ্লিকেশ্যনটো ডাউনলোড হৈ যাব। সেইটো ডাউনলোড অ'কে বাটন দবালে ডাউনলোড হৈ যাব। কিন্তু মোৰ তাত এতিয়া আগৰ পৰা ডাউনলোড হৈ আছে, সেইটো কাৰণে মই ডাউনলোড এতিয়া দিয়া নাই, মই আগৰ ডাউনলোড হোৱাটোতে দেখুৱাই দিছোঁ কেনেকৈ ডাউনলোড। এইটো হ'ল ভিডমেটৰ এপটো। এতিয়া মই ইউটিউবৰ পৰা কিবা এটা ভিডিঅ' ডাউনলোড দিব লাগে। ডাউনলোড দিবৰ কাৰণে মই ইউটিউবত গ'লোঁ, ইউটিউবৰ যিটো ইহঁতৰ অফিচিয়েল ৱেবছাইট, অফিচিয়েল যিটো এপ হয় তাত গ'লোঁ। তাত গৈ পেলাই মই কিবা এটা চাৰ্চ কৰিলোঁ, হিন্দী চং চাৰ্চ কৰিলোঁ। চাৰ্চ কৰাৰ পিছত যিকোনো এটা এইটো গানটো মই ক্লিক কৰিলোঁ। এইটো গানটো মোৰ ডাউনলোড দিবলগীয়া আছে। ইউটিউবত এটা অফিচিয়েল ফিচাৰ্ছ এটা আছে যে ডাউনলোড অপশ্যন এটা থাকে, কিন্তু এই ডাউনলোডটো কৰিলে মই আপোনালোকক যেনেকৈ কৈছিলোঁ, এই ডাউনলোড বাটনটো দবোৱাৰ পিছত সেইটো এটা ছেভ হয়, কিন্তু এইটো অকল ইউটিউব এপটোৰ কাৰণেহে ছেভ হয়। সেইটো কাৰণে আপোনাৰ অফলাইন ডাউনলোড দিবৰ কাৰণে এই শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব। শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ইয়াত দেখিছেনে তললৈ স্ক্ৰল কৰিলে এইটো দেখিব ডাউনলোড ভিডিঅ'। ডাউনলোড ভিডিঅ' ক্লিক কৰাৰ পিছত তাত ক্লিক কৰিলে ডাইৰেক্টলি এই ভিডমেট এপটোত সেই ভিডিঅ'টো ডাইৰেক্টলি আহি যাব। সেই ভিডিঅ'টোলৈ ইয়াতে নেটটো অলপ শ্ল' হৈছে, সেই ভিডিঅ'টোত আহি গ'ল। সেই ভিডিঅ'টো মই এতিয়া ডাউনলোড কৰিবৰ কাৰণে এই বাটনটো দেখিছেনে, এৰ' মাৰ্কে দেখুৱাই থকা বাটনটোৰ তলত, এইটো মই বাটনটোত ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পিছত অলপ শ্ল' হৈছে। ক্লিক কৰাৰ পিছত ইয়াত দেখিলে যে কেনেকুৱা আপোনাক ভিডিঅ' কোৱালিটি, কি কোৱালিটিৰ লাগে ভিডিঅ', নে MP3 লাগে, ইয়াত গোটেইকেইটা কোৱালিটিয়ে পাব আপুনি। মই এতিয়া যদি 720p HD ভিডিঅ' ডাউনলোড দিব বিচাৰোঁ, তেতিয়া মই ইয়াত ডাউনলোড বাটনটো ক্লিক কৰিলে এইটো ডাইৰেক্টলি এইটো চাওক, ইয়াত এইটো ডাউনলোড হৈ আছে দেখিছেনে। এইটো ভিডিঅ' যেতিয়া ডাউনলোড কমপ্লিট হ'ব, তেতিয়া আপুনি এই ভিডিঅ'টো অফলাইন চাব পাৰিব, আৰু আপুনি ইউটিউব এপটো আনইনষ্টল কৰিলেও চাব পাৰিব, লগতে শ্বেয়াৰো কৰিব পাৰিব, লগতে কপিও কৰিব পাৰিব য'লৈ বিচাৰে। থেংক ইউ।